आबाई ने आत्मा आबाई सबके बरी नहीं रहा, आबाई सबके बरी नहीं रहा से रंगोड़ा रंगोड़ा। भारतर डायमंड सिटी सूरत राजपथत ऊल्से हीरा हीरा खबर ब्यापी पड़ार लगे लगे हीरा विचार राजपथत उबरी खा पड़े असंख्य लोक नपरबनो क्य एटुकुरा हीरा पा मान जीवन तो ठानठित लगे जा एटुकुरा हीरा पाले हल आनंद मनेरे घर ले उभति जाब। बनजुर दरे खबर बियपी पड़िसिल सूरतर भासारा नामर रास्तातुत हीरा उलाइसे बुली खबर बियपी पड़िसिल आरु लगे लगे असंख्य लोक आही रास्तात हीरा बिचारिबोलै लागिले तन्न तन्नकै हीरा बिचारिबोलै लागि गल कोनोबाय नखेरे खुसरी सायो हीरा नेकि उलियाइसाले एनेदरै राजपथत हीरा बिचारि आसिल सकलोए। हीरार टुकुराओ पाइसिल बिचारी थका प्रतिजन लोके हीरार टुकुरा हातत लय अबाक होय पड़िसिल सकलो कारण असल हीरा नहय नकल हीरा। अमेरिकान डायमंड हातत लय सकलो अबाक होय पड़िल एया हीरा नहय अमेरिकान डायमंड होइसे हारी বা অর্ডিনারি জুয়েলারিত লগোৱা কাছর টুকুরা হে ইয়ার পিছতেই সকলোৱে ঠোট মুখ সেলেকি ঘৰলৈ উভতি আসলতে বিগত কেইমাহমান ধৰি সুৰাটৰ হীৰা ব্যৱসায়ত মন্দা চলি আছে আৰু এই মন্দা চলি থকাৰ বাবেই একাংশ হীৰা ব্যৱসায়ী চৰকাৰৰ প্ৰতি নাৰাজ হৈ আছে। এই মন্দাবস্থা দূৰ কৰিবলৈ চৰকাৰে কোনো ব্যৱস্থা লোৱা নাই বুলি ক্ষুব্ধ হৈ আছে হীৰা ব্যৱসায়ীসকল। ইয়াৰ মাজতে কোনোৱে এই উৰাবাতৰি বিয়পাই দিলে যে প্ৰতিবাদ সাব্যস্ত কৰিবলৈ হীৰা ব্যৱসায়ীজনে ৰাজপথত হীৰা টোপোলা পেলাই দিছে। তাৰ পাছতেই এই পৰিস্থিতি। আনকি জিগ্নেশ ভেবানীর দরেও রাজনৈতিক নেতায় হীরা ব্যাপারিয়ে প্রটেস্ট করা বলে টুইট শেয়ার করে সরকারক সমালোচনা করেছিল। ভারতর ডায়মন্ড সিটি সুরাতত রাজপথত উলাইছে হীরা এই খবর বিয়পি পড়ার লগে লগে হীরা বিচারি রাজপথত উবরি খাই পড়েছে অসংখ্য লোক নপরিবইনো কিয় এটুকুরা হীরা পোৱা মানে জীবন তো ঠানঠিত লাগি যাওয়া এটুকুরা হীরা পালেই হল আনন্দ মনেরে ঘরলে উভতি যাব। বনজুইৰ দৰে খবৰ বিয়পি পৰিছিল সুৰাটৰ ভাসাৰা নামৰ ৰাস্তাটোত হীৰা ওলাইছে বুলি খবৰ বিয়পি পৰিছিল আৰু লগে লগে অসংখ্য লোক আহি ৰাস্তাত হীৰা বিচাৰিবলৈ লাগিলে তন্ন তন্নকৈ হীৰা বিচাৰিবলৈ লাগি গল কোনোবাই নখেৰে খুচৰি চায়ো হীৰা নেকি উলিয়াইছালে এনেদৰেই ৰাজপথত হীৰা বিচাৰি আছিল সকলোৱে। হীরার টুকুরাও পাইছিল বিচারি থকা প্রতিজন লোকে হীরার টুকুরা হাতত লৈ অবাক হৈ পৰিছিল সকলো। কারণ আসল হীরা নহয় নকল হীরা আমেরিকান ডায়মন্ড হাতত লৈ সকলো অবাক হৈ পৰিল এয়া হীরা নহয় আমেরিকান ডায়মন্ড হৈছে শাড়ী বা অর্ডিনারি জুয়েলারিত লগোৱা কাছৰ টুকুরা হে ইয়ার পিছতেই সকলোৱে ঠোট মুখ সেলেকি ঘৰলৈ উভতি। আসলতে বিগত কেইমাহমান ধৰি সুৰাটৰ হীৰা ব্যৱসায়ত মন্দা চলি আছে আৰু এই মন্দা চলি থকাৰ বাবেই একাংশ হীৰা ব্যৱসায়ী চৰকাৰৰ প্ৰতি নাৰাজ হৈ আছে
মন্দাবস্থা দূর করবলৈ সরকারে কোনো ব্যবস্থা লওয়া নাই বলে ক্ষুব্ধ হয়ে আছে হীরা ব্যবসায়ী সকল। ইয়ার মাজতে কোনোয়ে এই উড়া বাতরি বিয়পাই দিলে যে প্রতিবাদ সাব্যস্ত করবলৈ হীরা ব্যবসায়ীজনে রাজপথত হীরা টোপোলা পেলাই দিছে। তার পাছতে এই পরিস্থিতি। আনকি জিগ্নেশ ভেবানীৰ দৰেও ৰাজনৈতিক নেতাই হীৰা বেপাৰীয়ে প্ৰটেষ্ট কৰা বুলি টুইট শ্বেয়াৰ কৰি চৰকাৰক সমালোচনা কৰিছিল।